ইংৰাজী শিকিবলৈ হ'লে আমি নিজে নিজে প্ৰেক্টিছ কৰিব লাগিব। আমি নিজে নিজে ঘৰত কেনেকৈ প্ৰেক্টিছ কৰিব পাৰোঁ তাকে লৈ আজি ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ। তো বন্ধুসকল, আমি নিজে নিজে কুৱেশ্যন কৰি আকৌ তাৰ এনচাৰ আমি কেনেকৈ দিব পাৰোঁ তাকে কিছুমান চেণ্টেঞ্চৰ সহায়ত আমি বুজিবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, নিশ্চয় বুজিব পাৰিব আৰু বহুত কিবা কিবি শিকিব পাৰিব। তো বন্ধুসকল, এতিয়া আমি ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। তো বন্ধুসকল, ইয়াতে লক্ষ্য কৰক, মই পিনে লিখিছোঁ কুৱেশ্যন, আকৌ পিনে লিখিছোঁ এনচাৰ। ডেট মিনছ মই নিজে নিজে কুৱেশ্যন কৰি তাৰ এনচাৰটো মই নিজে নিজে কেনেকৈ দিব পাৰোঁ, নিজে নিজে কেনেকৈ প্ৰেক্টিছ কৰিব পাৰোঁ তাকে আমি উদাহৰণসহ কিছুমান বাক্য বুজিবলৈ চেষ্টা কৰিম। আপোনালোকে চাই থাকক। মই প্ৰথম বাক্যটো লিখিছোঁ, হাউ অল্ড আৰ ইউ? যে তোমাৰ বয়স কিমান? হাউ অল্ড আৰ ইউ? যেতিয়া আমি নিজে নিজে কুৱেশ্যন কৰিম আকৌ তাৰ এনচাৰটো নিজে নিজে দিবলৈ বিচাৰিম, তেতিয়া আমি এনেকৈ ক'ব লাগিব যে আই এম 20 years old, যে আই এম 20 years old, যে মোৰ বয়স 20, বা আই এম 25 years old। আপুনি যি ক'ব বিচাৰে বয়সটো তাকে ক'ব পাৰিব। আকৌ এই বাক্যটোলৈ লক্ষ্য কৰক, হোৱাট ইজ ইয়ৰ নেম? এনেধৰণৰ কুৱেশ্যনবোৰ আমি সাধাৰণতে কৈয়ে থাকোঁ যে হোৱাট ইজ ইয়ৰ নেম, যে তোমাৰ নাম কি বা আপোনাৰ নাম কি? আমি এনচাৰটো এনেকৈ দিবলৈ চেষ্টা কৰিম যে মাই নেম ইজ অৰূপ। মই ইয়াতে অৰূপ লিখিছোঁ, আপুনি যি নাম ক'ব খোজে তাকে ক'ব পাৰি যে মাই নেম ইজ অৰূপ, মোৰ নাম অৰূপ। আকৌ এই বাক্যটোলৈ লক্ষ্য কৰক, আৰ ইউ কামিং? তুমি আহি আছানে বা আপুনি আহি আছেনে? আমি এনচাৰটো এনেকৈ দিম যে য়েছ আই এম কামিং, যে হয় মই আহি আছোঁ, য়েছ আই এম কামিং। আৰ ইউ ৰেডি? তুমি ৰেডি নে? আমি এনচাৰটো এনেকৈ দিব পাৰিম যে য়েছ আই এম, হয় মই ৰেডি আছোঁ। ডেট মিনছ মই সাজু আছোঁ, যে আই এম ৰেডি। চ' এইটো আমি এনেকৈ ক'ব পাৰোঁ, য়েছ আই এম, হয় মই ৰেডি আছোঁ। ডেট মিনছ মই সাজু আছোঁ। আকৌ এইটোলৈ চাওক, যে আৰ ইউ ছিংগল? যে তুমি ছিংগল আছানে? ডেট মিনছ তুমি অকলে আছানে? আমি এনেকৈ ক'ব পাৰি এনচাৰটো যে য়েছ আই এম, হয় মই ছিংগল আছোঁ। বা আমি যদি এনেকৈ ক'ব বিচাৰোঁ ন' আই এম নট, যে মই ছিংগল নাই। ডেট মিনছ আই এম নট ছিংগল, যে মই ছিংগল থকা নাই। আমি এনেকৈ এনচাৰবিলাক নিজে নিজে প্ৰেক্টিছ কৰিব পাৰোঁ। আকৌ এইটো লৈ চাওক, যে আৰ ইউ দেয়াৰ? যে আৰ ইউ দেয়াৰ? তুমি তাত আছানে বা আপুনি তাত আছেনে? আমি কুৱেশ্যনটো সুধিলোঁ, আকৌ এনচাৰটো এনেকৈ দিব পাৰোঁ, য়েছ টেল মি, হয় মই তাত আছোঁ। কিবা ক'ব লগা থাকিলে মোক ক'ব পাৰোঁ, য়েছ টেল মি, যে হয় মোক কোৱা। ন' আই এম নট, যে নহয় মই তাত নাই। ন' আই এম নট দেয়াৰ, মই তাত নাই। আকৌ এইটো লৈ চাওক, যে আৰ ইউ টায়াৰ্ড? আৰ ইউ টায়াৰ্ড? যে তুমি ক্লান্ত নে বা আপুনি ক্লান্ত নে? আমি এনচাৰটো এনেকৈ দিব পাৰি, ন' আই এম নট, নহয় মই ক্লান্ত নহয়। বা য়েছ আই এম টায়াৰ্ড, হয় মই ক্লান্ত। এই ধৰণে আমি সৰু সৰু চেণ্টেঞ্চবিলাক ডেইলি প্ৰেক্টিছ কৰিব পাৰোঁ। নিজে নিজে যেতিয়া আমি প্ৰেক্টিছ কৰিম তেতিয়া ইংৰাজীটো সহজ হৈ আহিব। তো বন্ধুসকল, আপোনালোকে নিজে নিজে প্ৰেক্টিছ কৰিব ঘৰত। হাউ আৰ ইউ? হাউ আৰ ইউ? যে তুমি কেনে আছা বা আপুনি কেনে আছে? এনচাৰটো আমি ইজিলি দিব পাৰোঁ, আই এম ফাইন, মই ভালে আছোঁ, থেংক ইউ, ধন্যবাদ। যে মই ভালে আছোঁ, ধন্যবাদ। যে আই এম ফাইন, থেংক ইউ। আকৌ এইটো লৈ চাওক, যে হাউ ফাৰ ইজ ইয়ৰ হোম? হাউ ফাৰ ইজ ইয়ৰ হোম? যে তোমাৰ ঘৰ বা আপোনাৰ ঘৰ কিমান দূৰ? ধৰক ইয়াৰ পৰা আপোনাৰ ঘৰ কিমান দূৰ? আমি এনচাৰটো এনেকৈ দিব পাৰোঁ, ইট ইজ নিয়াৰ বাই, যে ওচৰতে বা কাষতে। বা আমি এনেকৈ ক'ব পাৰোঁ যে ইট ইজ 2 কিলোমিটাৰ ফ্ৰম হেয়াৰ, বা ইট ইজ হাফ কিলোমিটাৰ ফ্ৰম হেয়াৰ। আমি এনেকৈ এনচাৰটো দিব পাৰি যে ইয়াৰ পৰা 2 কিলোমিটাৰ দূৰত মোৰ ঘৰ। তো বন্ধুসকল, এনেকৈ আমি নিজে নিজে কুৱেশ্যন দিম, আকৌ নিজে নিজে এনচাৰ দিবলৈ চেষ্টা কৰিম, নিজে নিজে প্ৰেক্টিছ কৰিম। আকৌ এইটো লৈ চাওক, হাউ ইজ ইয়ৰ ফেমিলি? হাউ ইজ ইয়ৰ ফেমিলি? যে তোমাৰ ফেমিলি কেনেকুৱা আছে? যে তোমাৰ ফেমিলি কেনে? আমি এনচাৰটো এনেকৈ দিম যে মাই ফেমিলি ইজ গুড, যে মোৰ ফেমিলি ভালে আছে, মোৰ ফেমিলি ঠিক ঠাকে চলিছে, চ' মাই ফেমিলি ইজ গুড। আকৌ এইটো লৈ চাওক, ডু ইউ নিড এনি হেল্প? ডু ইউ নিড এনি হেল্প? তোমাৰ কোনো সহায়ৰ প্ৰয়োজন নে বা আপোনাক কোনো সহায়ৰ প্ৰয়োজন নে? এনেকৈ যেতিয়া আমি কুৱেশ্যনটো নিজে নিজে কৰিম, আকৌ এনচাৰটো নিজে নিজে এনেকৈ দিবলৈ চেষ্টা কৰিম, য়েছ প্লিজ হেল্প মি, হয় মোক হেল্প কৰক, যে মই সহায়ৰ দৰকাৰ, চ' মোক হেল্প কৰিব লাগে। যে য়েছ প্লিজ হেল্প মি। বা আমি যদি এনেকৈ ক'ব খুজোঁ যে নহয় মোক হেল্প নালাগে, তো ন' থেংকছ, নাই ধন্যবাদ, মোক সহায় নালাগে, যে ন' থেংকছ। তো এনেকৈ আমি নিজে নিজে প্ৰেক্টিছ কৰিব পাৰোঁ। তো বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব। এতিয়া এই বাক্যটো লৈ চাওক, হাউ টু গ'? হাউ টু গ'? কেনেকৈ যাবা? কেনেকৈ যাবা? আমি এনচাৰটো এনেকৈ দিব পাৰি, গ' বাই বাছ, যে বাছেৰে যোৱা। ইজ হি ৱেল? ইজ হি ৱেল?
তেওঁ ভালে আছেনে আমি কুৱেশ্যনটো দিলোঁ আকৌ এনচাৰটো এনেকৈ দিব পাৰি য়েছ এবছলুটলি হয় ঠিক ঠাকে আছে বা ভালে আছে আকৌ এইটো লৈ চাওক ইজ ইট ইয়ৰ্ছ ইজ ইট ইয়ৰ্ছ এইটো তোমাৰ নে বা এইটো আপোনাৰ নে আমি কুৱেশ্যনটো দিলোঁ আকৌ এনচাৰটো নিজে নিজে এনেকৈ দিবলৈ প্ৰেক্টিছ কৰিম য়েছ ইট ইজ মাইন হয় এইটো মোৰ য়েছ ইট ইজ মাইন মে কামিং মে আই কামিং আমি অনুমতি খুজিলোঁ তেতিয়া আমি এনচাৰটো এনেকৈ দিব পাৰোঁ যে য়েছ অফক'ৰ্ছ প্লিজ কামিং হয় নিশ্চয় প্লিজ কামিং দয়া কৰি ভিতৰলৈ আহক বা ভিতৰলৈ আহা য়েছ অফক'ৰ্ছ প্লিজ কামিং হোৱাট ডু ইউ লাইক হোৱাট ডু ইউ লাইক তুমি কি ভাল পোৱা তুমি কি ভাল পোৱা আমি কুৱেশ্যনটো দিলোঁ আকৌ এনচাৰটো আমি এনেকৈ দিব পাৰি নিজে নিজে যে আই লাইক টু প্লে ফুটবল আই লাইক টু প্লে ক্ৰিকেট আপুনি যি ভাল পায় তাকে ক'ব বিচাৰে জাষ্ট আমি এনচাৰটো দিব জানিব লাগে যে আই লাইক টু প্লে ফুটবল হোৱাট ডু ইউ ডু হোৱাট ডু ইউ ডু আপুনি কি কৰে যে হোৱাট ডু ইউ ডু চাপ'জ আমি কুৱেশ্যনো দিলোঁ হোৱাট ডু ইউ ডু আমি এনচাৰটো এনেকৈ দিব পাৰোঁ যে আই ৱাৰ্ক ইন এ বেংক যে আই ৱাৰ্ক ইন এ বেংক যে মই এটা বেংকত কাম কৰোঁ যে আই ৱাৰ্ক ইন এ বেংক আকৌ এই বাক্যটো লৈ চাওক যে হোৱাট ডু ইউ ৱান্ট হোৱাট ডু ইউ ৱান্ট আপোনাক কি লাগে বা আপুনি কি বিচাৰে যে আপুনি কি খুজি আছে চ' আমি এনচাৰটো এনেকৈ দিব পাৰোঁ আই ৱান্ট এ মোবাইল যে মোক এটা মোবাইল লাগে ডেট মিনছ মই এটা মোবাইল বিচাৰোঁ বা আই ৱান্ট এ লেপটপ যে মোক এটা লেপটপ লাগে বা মই এটা লেপটপ খুজিছোঁ তো আমি এনচাৰটো এনেকৈ দিব পাৰি যে হোৱাট ইজ দ্য মেটাৰ যে ঘটনাটো কি যে ঘটনাটো কি হোৱাট ইজ দ্য মেটাৰ আমি এনচাৰটো এনেকৈ দিব পাৰিম শ্বৰ্টকাট যে নাথিং যে একো নহয় যে নাথিং একো নহয় হোৱাট ইজ দ্য প্ৰব্লেম সমস্যাটো কি যে হোৱাট ইজ দ্য প্ৰব্লেমটো কি যে নাথিং যে প্ৰব্লেমটো একো নহয় ডেট মিনছ নাথিং হোৱাট ইজ দ্য টাইম যে সময় কিমান হৈছে হয়তো আপুনি কোনোবা সুধিলে যে সময় কিমান হৈছে হোৱাট ইজ দ্য টাইম নাও আমি এনচাৰটো এনেকৈ দিব পাৰিম যে ইট ইজ 8 PM যে ৰাতি 9টা বাজিছে যে ইট ইজ 8 PM বা ইট ইজ 10 PM সময় যি হয় তাকে ক'ব পাৰে যে জাষ্ট আমি এনেকৈ ক'ব লাগে যে ইট ইজ 8 PM বা ইট ইজ 10 PM বা ইট ইজ 9 AM আপুনি যি ক'ব বিচাৰে তাকে ক'ব পাৰে জাষ্ট আমি কুৱেশ্যনটো সুধি এনচাৰটো কেনেকৈ দিব পাৰোঁ তাকে আমি প্ৰেক্টিছ কৰিবলৈ চেষ্টা কৰিম হোৱাট ইজ দ্য ডে টুডে যে আজি কি বাৰ আমি কুৱেশ্যনো দিলোঁ আকৌ এনচাৰটো এনেকৈ দিওঁ টুডে ইজ ছানডে টুডে ইজ মানডে আজি সোমবাৰ আজি ৰবিবাৰ টুডে ইজ ছানডে আজি ৰবিবাৰ বা টুডে ইজ মানডে আজি সোমবাৰ আমি এনচাৰটো অতি সহজতে দিব পাৰোঁ যে হাউ এবাউট ইয়'ৰ ৱাৰ্ক যে আপোনাৰ বা তোমাৰ কাম কাজ কেনে চলিছে যে আপোনাৰ কাম কেনে চলিছে যে আপোনাৰ কৰ্ম কেনেকুৱা চলিছে আমি এনচাৰটো এনেকৈ দিব পাৰিম যে ইট ইজ গোয়িং ৱেল ভালে চলিছে যে ইট ইজ গোয়িং ৱেল ঠিক ঠাকে চলিছে চ' আমি অতি সহজতে এনচাৰবিলাক নিজে নিজে প্ৰেক্টিছ কৰিব পাৰোঁ তো বন্ধুসকল আপোনালোকে এই ধৰণে সৰু সৰু চেণ্টেঞ্চবিলাক নিজে নিজে কুৱেশ্যন কৰিব আকৌ নিজে নিজে এনচাৰ দিবলৈ চেষ্টা কৰিব তেতিয়া ইংৰাজীটো দিনে দিনে অতি সহজ হৈ আহিব তো বন্ধুসকল আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ যদি ভিডিঅ'টো চাই কিবা শিকিব পাৰিলে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আৰু যিসকল বন্ধু বান্ধৱী এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এনেধৰণৰ ভিডিঅ'বিলাক পাবলৈ এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি লওক